মোর মানুষজনীর নাম হল লাহরি আর ভোটার লিস্টত ভুলতে হল গে গাহরি এটা মানুষবিলাকে মো গাহরি গিরিয়াক বলি তহতে এইবর কি কাম করছ সরকারি কাম অল্প ভালকে করব লাগে এটা সেই হাইটু কথার কারণে কম খন লাজ পায় না ও হাইস মোর বাপেকর নাম আছিল গোবিন এই পিছপালর বিন্দু আক ভোটার লিস্টত নাহিল আগফালর তো হে থাকিল অপাল ভাল দে মোর বাপেক তো মরি থাকিল নহলে মানুষনের আগত কম লাজ পালো হেতেন নে বুঝিছো বুঝিছো আর আপনার ভোটার তালিকাত কিনা গন্ডগোল আছে নাকি মোর হলে নাই রে মোর সব ঠিক আছে খালি কে লোয়াটো নামটোহে নকমাল এ মোর ভোটার তালিকাত এ নাম তো ঠিকই আছে এ কার্ড খনর এ যিখান ফটো বনালে এ গোটেই খান জিরাফ করে পেলালে আমারও আমারও মোর আকো সকলো ঠিকই আছে পিছে সেই কানর নোম কিতালের সৈতে তোর কিনা সেই গইলাটো নিচিনা করে পেলালে নহয় এতিয়া বার মই সেই ফটো খান কাক দেখুৱাম আৰু ও তই মানে সেইখন লগাই কিনি নিয় একো নহয় বৰদেউতা কি একো নহয় নহয় বৰদেউতা মই কবলৈ খুজিছো যে এইবোৰ এতিয়াও ঠিক কৰিব পৰা যাব কথা কৈছে শুনা আৰু চপা কাগজ কোনডাল ৰবৰৰে মচি চাফা কৰিবি হয় আৰু গাহৰি মতা হৈ জীয়াই থকাৰ দুখ তহঁতে কি বুজিবি আপোনালোকক লগ পালে ভালেই হ'ল আপোনালোকৰ অভিযোগসমূহ শুনিলো শুনক এই সকলোবোৰ ভুল শুদ্ধ কৰাৰ কাম এতিয়াও চলি আছে আপোনালোকৰ ভোটাৰ তালিকাত নাম ভুল হৈ থকা ভোটাৰ পৰিচয় পত্ৰত ফটো বেয়া হোৱা বা মৃত্যু বিবাহ আদি কাৰণত নাম কৰ্তন বা সোমোৱা আদি কাম এতিয়াও কৰিব পাৰিব তাৰ বাবে ভিন ভিন ফৰ্ম যোগে আবেদন কৰিব পাৰে কাৰোবাৰ যদি মোবাইল নাম্বাৰ আছে সেইটো সোমোৱাব লাগিব এ হয় নেকি নাছেল এতিয়া ভোটাৰ অফিচলৈ দৌৰি দৌৰি গৰুহাক হৈ যাবগে নাযায় বৰদেউতা এইবোৰ শুদ্ধ কৰিবলৈ যিবোৰ ফৰ্ম লাগে সেইবোৰ আমাৰ দৰে বি এল অ'সকলৰ হাততে পাব অথবা নিৰ্বাচন অফিচ বা নতুনকৈ নিয়োগ কৰা ছুপাৰভাইজাৰসকলৰ হাতত পাব আটাইতকৈ সুখৰ কথা এইবোৰ শুধৰণিৰ বাবে অক্টোবৰ মাহৰ 12 তাৰিখৰ পৰা সমগ্ৰ দেশতে নিজ নিজ ভোট কেন্দ্ৰত সংক্ষিপ্ত শুধৰণিৰ কাম আৰম্ভ হ'ব এই কাৰ ঘৰ সকাম আছিল সকাম বুলিয়ে ভাবি আছিলো তেতিয়াহ'লে মাজনী বৰ ভাল কথা হ'ব বুজিছ এ হেৰি নহয় মাজনী এ কোনখন ফৰ্ম কিহত লাগে ভালকৈ বুজাই দেচোন শুনক লগতে আপোনালোকেও শুনক ভোটাৰ তালিকাত থকা যিকোনো ধৰণৰ শুধৰণিৰ বাবে ব পত্ৰ আঠযোগে আবেদন কৰক একাধিক স্থানত ভোটাৰ হিচাপে অন্তৰ্ভুক্ত হ'লে আপুনি সাধাৰণতে বাস কৰা স্থানৰ বাহিৰে অন্য স্থানৰ পৰা নাম কৰ্তনৰ বাবে ব পত্ৰ সাতযোগে আবেদন কৰক যদি ভোটাৰ তালিকাত আপোনাৰ নামৰ লগত ফটো নাই তেন্তে আপোনাৰ ফটো জমা দিয়ক ভোটাৰ তালিকাত ডাটাবেছত অন্তৰ্ভুক্তিৰ বাবে আপোনাৰ মোবাইল নম্বৰ আৰু ইমেইলৰ বিষয়ে অৱগত কৰক লগতে শুনক অহা অক্টোবৰ 12 তাৰিখৰ পৰা সমগ্ৰ দেশতে ভোটাৰ তালিকাৰ সংশোধনীৰ কাম আৰম্ভ হ'ব দেশৰ গণতন্ত্ৰৰ ভেটি সবলীকৰণৰ বাবে আপোনালোকেও এই সংশোধনীৰ সুযোগ লওক